আজি বিশেষকৈ বেতিয়াৰবাসীৰ কাৰণে এটি আনন্দৰ দিন। বহুদিন ধৰি আপচুৰ মঞ্চৰ পৰা, নিখিল বড়ো ছাত্ৰ সন্থাৰ মঞ্চৰ পৰা সংগ্ৰামৰ মাজেৰে জাতীয় জীৱনক সেৱা কৰাৰ যি অদম্য সাহস লৈ প্ৰমোদ বড়ো ডাঙৰীয়াই আগবাঢ়ি গৈছিল, আজি সেই তেওঁৰ এই যাত্ৰাত তেওঁ এখোজ আজি আগুৱাই গৈছে। আজি তেওঁ সুযোগ পাইছে, বৃহত্তৰ বেতিয়াৰবাসীক সেৱা কৰাৰ যিটো সুযোগ পাইছে, সেই সুযোগ পোৱাত আমি গোটেই বেতিয়াৰবাসী আনন্দিত হৈ আছোঁ। আৰু আমি আশাবাদী অনাগত দিনবিলাকত নতুন পৰিষদখনে এই অঞ্চলত বসবাস কৰা সকলো জাতি জনগোষ্ঠীৰ ভাষা ধৰ্মাৱলম্বী সকলোৰে মংগল কামনা কৰি অনাগত দিনবিলাকত এক শক্তিশালী সমাজ নিৰ্মাণ কৰাত কিন্তু প্ৰমোদ বড়ো ডাঙৰীয়াই ভূমিকা ল'ব বুলি আমি বিশ্বাসী।